ভিউয়ার্স ওয়েলকাম টু মাই চ্যানেল ডাংকাশি। আশা করো আপনার সকলোরে ভাল। এটা কথা দেই, আপনার মানে ভন্টিগারে কমেন্ট বক্সত কমেন্ট করে জানাইছিল ভন্টি এজো কাপড় লৈছিলে মোরা চরাই আঁকি থা। তো মানে কৈছে যে মোরা চরাই পিন্ধা কাপড় পিন্ধিব নাপায় বলে। এটা মই নাজানো, আজিলকে মই গম পোৱা নাই, মই মানুহে পিন্ধাও দেখিছো। মই সেইকাৰণে ভন্টিও লৈছে, তাইক কলো, তাইও ভয় কৰিছে মানে এতিয়া কাপড়জোৰ ল'ব পিন্ধিবলৈ। আপোনালোকে বাৰু যদি জানে কিয় বেয়া বুলি কয় বা একো নহয় যদি প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন, কাৰণ নহ'লে তাইও কাপোৰযোৰ পিন্ধিবলৈ মানে অকণমান হেৰি পাইছে। আৰু এতিয়াতো ঘূৰাই ল'ব নাই তাকো নাজানো, তথাপি তাই আপোনালোকৰ কমেণ্টখিনি চাই পেলাই মই তাইক ক'ব পাৰিম যে পিন্ধবা নিপিন্ধিবি কিবা এটা। চ' আশা ৰাখিলোঁ আপোনালোকে কমেণ্ট কৰি মোক মানে কি কৰিলে ভাল হ'ব তাৰ পৰামৰ্শটো দিব বুলি। আৰু এয়া দেখিছে, গুড মৰ্ণিং, ইমান দেৰিকৈ গুড মৰ্ণিং কৈছে ন সি। স্কুল বন্ধ থাকিলে সি শুই বহুত দেৰিকৈ উঠে, আৰু এইকেইদিন তাৰ গাটো ভালো নাছিলে বাৰু। ঠাণ্ডা ৱেডাৰ চেঞ্জ হ'লেতো হয়েই ন, জ্বৰ জৰ্দি এনেকুৱা। সেয়াই আৰু, কথা নুশুনে নহয়, সুদা ভৰিয়ে ঘূৰি ফুৰিব, বাহিৰত কৰিলে দৌৰি গুচি যাব, মূৰত চূৰত একো নিপিনে, গৰম কাপোৰ নিপিনে, এনেকুৱা হয়। ল'ৰা ছোৱালীবিলাকৰ উপায় নাইকিয়া হৈ যায় একদম। সেইফালে বাবুৰো এই ঠাণ্ডাত পটক পটককৈ হৈ যায় তাইও। এয়া তাকে ভাবিছোঁ আৰু কি কৰোঁ। আপোনালোকলৈ মই ৰেচিপি কেইটামানৰ ভিডিঅ' বনাই থোৱা আছে, আপোনালোকক অতি সোনকালে দিম। আজি আমি গৈ আছোঁ শিৱসাগৰ, কিন্তু কোনেও গম নাপায় আমি যামগৈ নিয়ৰৰ ওচৰত। নিয়ৰৰ ফিষ্ট আছে, নিয়ৰহঁতৰ স্কুলত ফিষ্ট আছে, কিবা পাতিছে আৰু, তাৰ কাৰণে আমি তাই যাম আৰু তাইক লৈ আহিম। ঘৰত কিবা এটা প্ৰগ্ৰেম আছে, তাৰ কাৰণে তাইক লৈ আহিম। তাই নাথাকিলেও ভাল লাগে ন, এইবাৰ দেৱালীটো নাই, ভাল লাগে, সেইকাৰণে আৰু এইটো মেইনলি তাইৰ কাৰণে কৰা হৈছে, সেইকাৰণে তাইক লৈ আহিমগৈ। আমি খাই মেলি ৰেডি হ'লোঁ, মোৰ ড্ৰেছ পিন্ধি আজৰি হৈ গ'লোঁ। এইযোৰ শাহুমাই দিছিলে এইবাৰ পূজাত, নহয় বিহুত দিছিলে, বিহুত। আমি গৈ আছো, আজি কোনটো ৰুট ল'বা ভাস্কৰ? আমগুৰি হৈ যাবাগে, আজি এটা এইটো বেলেগ ৰাস্তা লৈ যাম, নহ'লে আকৌ নেপামগৈ নহয় সময়। তাহাঁতৰ ফিজ 2 বজাৰ পৰা ষ্টাৰ্ট হ'ব 8টালৈকে, তাৰ মাজতে গৈ পামগৈ আৰু। তাই তেতিয়ালৈকে ঘূৰি ল'ব, আমি পাৰিলে অকণমান ঘূৰিম আৰু তাৰপিছত আকৌ গুচি আহিম। আহিয়ে আছো, ক'তো ৰখাও নাই, তথাপিও পোৱাগেই নাই। এতিয়া 4টা বাজিলে, আমি এতিয়া কমাৰবন্ধা পাইছোঁহি। ৰাস্তাটো দীঘলে নে চুটিয়ে নে কি গম পোৱা নাই, সদায়তো মেইন ৰাস্তাই হাইৱে হৈ অহা হয়, এইফালেদি আহিলোঁ পাছতহে গম পাম। এজনেতো বাৰু ওচৰ হ'ব বুলিয়ে কৈ আছে, এতিয়া বাকীখিনি পাছতহে গম পাম। আৰু কিমান দেৰি লাগিব, এতিয়া 4টা বাজিলে নহয়, আৰু আধা। আমি আজি নিয়ৰৰ স্কুলৰ DPS ফিষ্টত পাই গ'লোহি। আমাৰ এওঁ মানে একদম ক'ব নোৱাৰাকে ঘূৰি ফুৰিছে, একদম ঘূৰিয়ে ফুৰিছিলোঁ মাহঁত অহাৰ পিছত। ভাল লাগিছে ইয়াত আহি ল'ৰা ছোৱালীবিলাকৰ প্ৰগ্ৰেমবোৰ চাইও খুব ভাল লাগিছে, বহুত ধুনীয়াকৈ কৰিছে। এয়া স্কুল ফিষ্টত, ইয়াত প্ৰগ্ৰেম চলি আছে, স্কুলৰ ষ্টুডেণ্টেই গীটাৰ বজাইছে, গান গাইছে, ফ্লুট বজাইছে, আৰু ৰিয়েলি ইমান ভাল লাগিছে নহয় ক'বলৈ বাকী নাই। এনভাইৰমেণ্টটো বহুতেই ভাল লাগিছে, গোটেই হোষ্টেল বৰ্ডাৰ, ডে স্কলাৰ, NRLৰ বাকী মানুহ চব আহিছে, চিনাকি মানুহো বহুত লগ পাইছোঁ। আৰু আপোনালোকক মই ইয়াত গোটেই টিউনখিনি দিয়া নাই, মিউজিকখিনি, কাৰণ গম পাইছেই নহয় আৰু কেলৈ দিয়া নাই, এক্সট্ৰাকৈ ক'বলৈ নাই। আৰু সঁচাকৈ বহুত টেলেণ্টেড ল'ৰা ছোৱালীখিনি, বহুতেই ভাল লাগিছে। চ
চকচোন অডিয়েঞ্চ কিমান, মানে অডিয়েঞ্চ মানে ষ্টুডেণ্টছ এণ্ড পেৰেণ্টছ, চবে শুনাই শুনি আছে, খুৱাই খাইছে, আৰু ষ্টল বহুত লাগিছে, খোৱাৰ ষ্টলে বহুত আছে, ল'ৰা ছোৱালীবিলাকে ল'ৰা ছোৱালী চবেই মানে বহুত এনজয় কৰিছে, ভাল লাগিছে। সেয়া মিষ্টাৰ আৰু ছোৱালীয়ে কথা পতাত ব্যস্তও হৈ আছে মাজতে। এয়া বায়েক ভায়েক একদম বিজি কথা পতা, বায়েকে কিবা এটা আনিবলৈ গৈছে মানে দেই আমাৰ কাৰণে। ভায়েককো কৈ থৈ গৈছে তাই আমাৰ কাৰণে, আমি একো নোখোৱাকৈ আচলতে গৈছিলোঁতো, তাই বোলে ৰ'বা মা ৰোল এটা মই অৰ্ডাৰ কৰি দিওঁ ৰোল খাবলৈ কাৰণে, তাই লৈ আনিবলৈ গৈছে। এয়া আমি চাহকাপ খাই লওঁ, তাই দিছেহি, আৰু এইফালে দিওঁহে চাই আছে, তাৰ ৰোলটো বেচাৰে, ৰোলটো অহা নাই এতিয়ালৈকে, আৰু খেলিবলৈ যাব লাগে বায়েকে, তাৰপিছত তাক খেলিবলৈ লৈ যাব। এয়া আহি গ'ল টিকিৰে খাবলৈ, একদম ষ্টাৰ্ট কৰিছে, এই খাওঁ, খায়ো নাযায় জানেনে, দৌৰিলে খেলিবলৈ, দৌৰিলে সেই দোকামোৰ খালে আৰু দৌৰিলে বাইকৰ লগত। নিয়ৰকো ল'লোঁ আজি, আৰু তাহাঁতৰ ফিষ্টত ঘূৰিলোঁ, ফুৰিলোঁ, প্ৰগ্ৰেম চালোঁ, খুবেই ভাল লাগিলে, ৰিয়েলি বহুত ভাল লাগিলে। আৰু এতিয়া যাওঁগৈ, বহুত দেৰি হৈ গৈছে, আকৌ ঘৰ পাই মেলি আকৌ কাইলৈ প্ৰগ্ৰেম আছে। সেয়া আমি যোৰহাট টাউন পাইছোঁহি, নিয়ৰ নামি নাযায়, নোযোৱা নেকি, নামি ফুচকা খাই লওঁগৈ, বহুত দিন খোৱা নাই ভাল ফুচকা, শিৱসাগৰ যোৰহাটত নাখালে আৰু ক'তো খাবলৈ নাপাওঁ যে, ইমানকৈ খাই আহিছে তথাপি আইচক্ৰীম খাবলৈ এৰা নাই দেখিছে, ঠিক কৰিলা নেকি, আমি ঘৰ আহি পাই গ'লোহি, ড্ৰেছো চেঞ্জ কৰিলোঁ, ইমান দেৰি হৈ গ'লগৈ নহয়, একদম মানে বিৰাটে টায়াৰ্ড লাগিছে, অলৰেডি মাহঁতৰ লগত কথাও পাতিলোঁ, দুইটাই দুফালৰ পৰা অকল মাহঁতৰ মোবাইল টনাটো নেদেখানে মানে নিনিবি নিনিবি কৈ থাকোঁতে গৈছেগৈ, তাৰপিছত এতিয়া চবেই আঁঠুৱা চাঁঠুৱা তৰিলোঁ শুবলৈ, মই শুবলৈ গৈহে মনত পৰিছে যে মই ভিডিঅ'টো শেষ কৰিবলৈ থাকিলেই মা, শুনগৈ মা, চলো নিয়ম এটা, এই আমাৰ চাবচোন এই ড্ৰেছটো নানিলে নহয়, ওপৰটো মোৰ ভাগৰ, তলৰটো পেহীয়েকৰ ভাগৰ, অ পাপা কি কৰি আছে, শুনগৈ দেই, আপুনি শুনিবগৈ, গুড নাইট,
আহি গৈছে ন একদম সারপ্রাইজ পাই একদম মানে বেলেগ খুশ হৈ গৈছে আৰু ন ফকা কাটা কাটা সারপ্রাইজ হুম ফিলাই হুম দে তেলে মই আজি ভিডিঅ'টো দীঘলীয়া নকৰোঁ ইমানতে ৰাখিলোঁ আজি মেইন ভিডিঅ'টোৰ থিমটো হ'ল নিয়ৰহঁতৰ স্কুলৰ 25 বছৰ কমপ্লিট হোৱাৰ মানে এটা ফিষ্ট পাতিছিলে ডি পি এছৰ তাতো অকণমান আপোনালোকক দেখাইছোঁ মেবি গান চানকেইটা মই দেখাওঁ নেদেখাওঁ মই নাজানো চ' আপোনালোকক কেনেকুৱা লাগিলে ক'ব কমেণ্ট বক্সত কমেণ্ট কৰিব এটা এটা লাইক কৰিব আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংগাছি ফেমিলি এজন মেম্বাৰ হৈ পৰক এণ্ড টিল মাই নেক্সট ভিডিঅ' বাই বাই।